নমস্কার স্টুডিওত মই দীপানিতা এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছোঁ এইবাৰ দেখিবলৈ পোৱা গৈছে কাৰ্বি আংলঙত যে নিৰ্বাচনী প্ৰচাৰ অব্যাহত আছে তাৰ মাজতে কিন্তু এইবাৰ এক নিৰ্বাচনী হিংসাৰ দৰে ঘটনা সংঘটিত হৈছে বিজেপিৰ কাৰ্যালয়ত অগ্নিসংযোগ কৰিছে দুৰ্বৃত্ত এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক এইবাৰ বিজেপিৰ কাৰ্যালয়তে দুৰ্বৃত্তৰ অগ্নিসংযোগ কার্বি আংলঙৰ পৰিষদীয় নিৰ্বাচনী প্ৰচাৰৰ মাজতেই নিৰ্বাচনী হিংসা 22 নং সৰুপথাৰ সমষ্টি বিজেপিৰ কাৰ্যালয়ত নিখাৰ ভাগতে অগ্নিসংযোগ ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাম বিজেপিৰ কাৰ্যালয়ত কেনেধৰণে দুৰ্বৃত্তই অগ্নিসংযোগ কৰিছে কার্বি আংলঙত যেহেতু পৰিষদীয় নিৰ্বাচনী প্ৰচাৰ তুংগত বৰ্তমান সময়ত আৰু নিৰ্বাচন সমাগত তাৰ পূৰ্বে কিন্তু মুখ্যমন্ত্ৰীকে আদি কৰি বিভিন্ন মন্ত্ৰী বিধায়কে কার্বি আংলঙত উপস্থিত হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে তাৰ মাজতে 22 নং সৰুপথাৰ সমষ্টিত এই অঘটন 22 নং সৰুপথাৰ সমষ্টিৰ বিজেপিৰ কাৰ্যালয়ত অগ্নিসংযোগ দুৰ্বৃত্তৰ মন্তব্য আছে আমাৰ হাতত এইটো দুৰ্বৃত্ত নহয় এটাই আছে আমাৰ সন্দেহ ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট ভয় খাইছে হাৰাৰ কাৰণে বিজেপিৰ হাজাৰ হাজাৰ লোক এতিয়া ওলাই আহিছে বিজেপি ছাপৰ্টত এইটো কাৰণে একো কৰিব নোৱাৰি আমি ইয়াত বহি মিটিং কৰি যাওঁ আমি থকা সময়ত আহকচোন তাতে দম আছে যদি কিন্তু আমি যেতিয়া ওলাই যাওঁ চুৰৰ নিচিনা ৰাতি আহি পেলাই জ্বলা কি হৈছে ইয়াতে গম পোৱা যায় তেখেতসকলৰ শক্তি সীমিত হৈ গৈছে সীমিত শক্তিক লৈ পেলাই নিৰ্বাচনত জয়লাভ কৰিব নোৱাৰে সেইকাৰণে এটা লুটপাট মানুহক ঘৰে ঘৰে গৈ দম দিয়া মানুহক ভয় খুওৱা ভাবুকি দিয়া এইটোৱে কাম কৰি আছে আৰু পাৰ্টী অফিচ জ্বলাইছে আমাৰ এইটো পাৰ্টী অফিচ জ্বলাই কি লাভ হ'ব এইটো পাৰ্টী অফিচত ভূত থাকে নেকি এতিয়া আজিৰ পৰা মই কালি গোটেই দিনটো ইয়াত ঘূৰিম মই চেলেঞ্জ দিছোঁ সেইসকল যিসকলে ঘৰ জ্বলাইছিলে মোৰ সন্মুখত আহক কি আছে ইছ্যু কি ইছ্যুত ফাইট কৰিব খুজিছে আজি আমাৰ ইয়াত এটা গুণ্ডা বাহিনী মই কালি খবৰ পাইছোঁ বালিৰ মহলত বালি খান্দি থাকোঁতে 5জনকৈ ল'ৰা যুৱক মৃত্যু হৈছিলে আৰু সেইটো কোনেও ক'বলৈ সাহস নকৰিলে কালি মোক কৈছে মই এতিয়া ইনকোৱাৰী দিছোঁ সোনকালে সেই বালি মহল যোনে চলাই আছিলে খান্দিছিলে সেই বালি মহলৰ মালিকক এৰেষ্ট কৰিম 5টা ল'ৰা যিটো মৰিছে তাৰো কম্পেনচেশ্যন তেওঁৰ পৰা দিম আৰু এই গুণ্ডা গাৰ্ডি আমাৰ সৰুপথাৰ সমষ্টিত নচলিব ইয়াতে কোনো মানুহ গুণ্ডাগিৰি কৰি পেলাই ইলেকশ্যন যদি জিকিব আহিছে মোৰ লগত চেলেঞ্জ কৰিব মই আছোঁ ইয়াতে কোনো গুণ্ডাগাৰ্ডি নচলিব আজি এছ ডি পি অ' চাব আহিছে এছ পি ডাঙৰীয়াকো মাতিছোঁ ডি চি চাব আহিব আহি ছিকিউৰিটি এছেছমেণ্ট কৰিব গাঁৱে গাঁৱে আমি ফ্লেগ মাৰ্চ কৰাই দিম এতিয়া আৰ্মি যাব পুলিচ যাব আমাৰ পাব্লিকক সুৰক্ষা দিয়াটো আমাৰ দায়িত্ব ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ ইমান কমজুৰি নহয় মোদী ডাঙৰীয়া চৰকাৰ ইমান কমজুৰি নহয় হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়া চৰকাৰ ইমান কমজুৰি নহয় যে কোনোবাই আহি উৎপাত কৰি দিব আমি চাই থাকিম একশ্যন হ'ব 24 ঘণ্টাৰ ভিতৰত কাল্পিতক আমি ধৰিম আৰু ইয়াত কোনো ধৰণৰ গণ্ডগোল বা হুলস্থুল কৰি ইলেকশ্যন জিকিব কোনোবাই যদি চেষ্টা কৰিছে কঠোৰ হাতেৰে তাক আমি দমন কৰিম বালিপথাৰ বা সৰুপথাৰ সমষ্টিৰ ৰাইজ সকলোতকৈ সাহসী ৰাইজ এই সাহসী ৰাইজক ভয় খুৱাবলৈ কাৰণে এইটো কৰিছে মানুহৰ ওচৰত যাব নোৱাৰে কেলে সাহস নাই ঘৰ জ্বলাইছে অফিচ জ্বলাইছে এইটোতে সিহঁতে সন্তুষ্ট হৈ আছে অফিচ জ্বলাই পেলাই এতিয়া পষ্টাৰ বনাইছে অঁ পষ্টাৰ বেয়া বেয়া পষ্টাৰ বনাইছে ভোট খোজক ভোট খুজিব লাগে কিয় এবাৰ ডেভেলপমেণ্টৰ কাৰণে ভোট খুজিবলৈ কিয় কাৰণে পাব্লিকক সহায় কৰিবলৈ কাৰণে ভোট খুজিবলৈ কিহৰ কাৰণে সৰুপথাৰ বেকৱাৰ্ড সমষ্টি এইটো ডেভেলপ কৰিবলৈ কাৰণে ভোট খুজিব লাগে কিহৰ কাৰণে খেতি বাতি কৰি ৰাইজক খেতিৰ সহযোগ দিব লাগে সেইটো কৰিব লাগে কিন্তু ইয়াত কি কৰিছে ভোটটো ল'বলৈ কাৰণে আমুকক ভয় খুৱায় কোনোবা মানুহে যদি আজি আমাৰ সৰুপথাৰ সমষ্টিৰ ভোটাৰক সি বিজেপিৰ ছাপৰ্টাৰ হওক কংগ্ৰেছৰ ছাপৰ্টাৰ হওক যাই কিয় যাকেই ভয় খুৱায় লগে লগে এৰেষ্ট কৰিম আমি